পরীক্ষা ভালকে লিখিছে নে প্রিয়ং? এয়া আমার পরীক্ষা দি আছে স্টুডেন্ট সকলে, ফাইনাল এক্সাম। কথা পাতি আছা নেকি তোমালোকে পরীক্ষাত? ঘর পঠাই দিব লাগিব দেই কথা পাতি থাকিলে। হেল্লো, হাই গাইজ সকল, আজি আহিছো মই আকৌ এডোখৰ নতুন জেগালে। নতুন জেগা নহয় মানে আমাৰ গাঁৱৰে হয়, এটা ঠাইলৈ আহিছোঁ। আৰু কেলৈ আহিছোঁ, কিয় আহিছোঁ চাই থাকক, ভিডিঅ'টো শেষলৈকে গম পাব। এতিয়া স্কুলৰ পৰা আহিলোঁ, 2 বাজিলে, আৰু এটা নতুন কিবা এটা কৰিবলৈ ওলাইছোঁ নতুনকৈ। চাই থাকক ভিডিঅ'টো শেষলৈকে গম পাব আৰু কি ক'বলৈ আহিছোঁ। কিছু মানে আমাৰ গাঁৱৰ একেবাৰে ভিতৰৰ পথাৰৰ মাজতে কেইটামান ঘৰ আছে, মই এনেই দেখাই দিছোঁ আপোনালোকক এইফালে অলপ জেগাটো। মানে এইফালেও ৰাস্তা আছে, এতিয়া এই ৰাস্তাটো কাঁচা হৈ আছে, আৰু এইফালে পথাৰ হয় এখন এখন, আৰু ইয়াতে এজোপা বহুত ডাঙৰ গছ আছে, প্ৰায় দেখাই দিছোঁ আপোনালোকক আমাৰ পথাৰখন, গছ গছনিবোৰ। সেইফালে ৰাস্তাটো আছে, মেইন ৰাস্তাটো, আৰু এইফালে কানেকশ্যন হৈছে, একদম পথাৰৰ মাজত এটা ঘৰ আছে। এয়া এইফালৰ পৰা আহিলে পথাৰ, আৰু এইফালে ৰাস্তাটো কাঁচা আছে, মানে মেইন ৰোডৰ লগত লগ লাগিলে পকাই আছে আৰু যাব লাগিব। মানে অলপ দেখাই দিছোঁ আৰু। এয়া আমাৰ বাইদেউ আহিছে, মই যাক লৈছিলোঁ তেখেত আহি আছে। এয়া এইজনী আমাৰ বাইদেউজনী দেই, বাইদেউক লগ কৰিব আহিছোঁ, আপোনালোকে চাই থাকক কেতিয়া আহিব, কালৈ। ইহঁতি ক'লে আহিব, ৰখিবলৈ কৈছে বুলি। এয়া আহি গ'ল আমাৰ বাইদেউ। আমাৰ আৰু গাঁৱত আৰু গৰু ছাগলী জন্তু এইবিলাকে নহয় জানো, একদম পিয়া দিছা চুটি মতি বিলাই টিটি টিটি মুনু মুনু আহ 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 চুনু মুনু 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 আহ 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 কুকু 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 আহ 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 এই চুনু কোনটো মুনু কোনটো বুনু কোনটো দেই। হেল্ল' গাইসকল, আপোনালোকে গাহৰিকেইটা দেখি গম পাইছে, মই এতিয়া মানে গাহৰি বিজনেছ কৰিবলৈ লৈছোঁ, আৰু কেইদিনমানৰ পাছত চাব এখন বাইক লৈ ল'ম, নহ'লে স্কুটি লৈ ল'ম, পিছত পূৰা গাহৰিয়ে গাহৰি, কাক লাগে কণ্টেক্ট কৰিব, অসমৰ চুকে কোণে যিমান মানুহ আছে গাহৰি পোহে যদি মোৰ লগত ওম নমঃ শিৱাই, চাই থাকক ভিডিঅ'টো একেলৈকে। অলৰেডি কৰি আছে বহুত দিনৰ পৰা গাহৰি বিজনেছ, এয়া ঘৰতে এতিয়া এইফালে চক মই ক'ত পলাইছ, আহ চুনু বুনু মুনু আহ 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 মোৰ ছোৱালী হৈ যাবি, ক'ত পলাইছ এইফালে, তোক ভাষা বদলাই দিম, কাম ইয়াৰ ইংলিছ ভাষাত মাতিব লাগিব ন, ইহঁতক বুজিয়ে নাই পোৱা চুনু বুনু মুনু বুলি মাতিছো অসমীয়াত, এইফালে মাতিবি তোৰ গাহৰিকেইটা ক না, চু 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 ঘৰত বেছি কথা কলে নেকি নাই শকত মানুহৰ পেট গিটা ওলাই থাকিলে, পেট পেটিলে, পেটটো ডাঙৰ থাকিলে, কোনোবাই যদি ভাবি আছে মানে স্বনিৰ্ভৰশীল হোৱাৰ কথা, এনেকৈ গাহৰি পুহি ঘৰতে এনেকৈ পুহিব পাৰিব, মই আপোনালোকক দেখাই দিলোঁ, লাভ হৈছে কাৰণেইতো পুহিছে নহয় জানো। যদি কোনোবাই ভাবিছে নিশ্চয় এনেকৈ পোহক, স্বনিৰ্ভৰশীল হওক নিজৰ ওপৰত, তাকে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ। তাৰ লগতে আৰু ভিডিঅ'টো কণ্টিনিউ কৰি গৈ থাকক, মই কিয় গৈছিলোঁ তাত, মোৰো এটা কাম আছিলে দৰকাৰ, সেইবাবে গ'লোঁ, লগতে আপোনালোকক দেখাই দিলোঁ ব্লগ বনাই। কেলৈ গৈছোঁ চাই থাকক, মই তাত মোৰো এটা কাৰণ আছে যোৱাৰ। গাহৰিবোৰ কিয় ধৰি আছোঁ চাই থাকক, এটা এটাকৈ বান্ধি আছোঁ, গম পাব শেষলৈকে কণ্টিনিউ ভিডিঅ'টো চাই থাকিলে। চাই থাকক শেষলৈকে। তোমাৰ ছোৱালী আনি দিছো দেই, চাবা নেকি তোমাৰ ছোৱালীজনী চেহেৰাটো, তুমি ভয় খাই গৈছিলা, তোমাৰ ছোৱালী এজনী আনি দিছো চাবা, এইজনী চোৱা, এইজনী তোমাৰ ছোৱালী, এইজনী চোৱা, এইজনী ফুৰি আছে, ভাল লাগিছে তোমাৰ ছোৱালীজনী, ঠিক আছে।
সরু ছোৱালীজনী মহে খাইছে নেকি এজনী মহে খাইছে নেকি এজনী পাহৰি গৈছো ভয় খাই গৈছিলে দেহা তই ইমান জুজুকে নিচুই বিয়াক তোৰ বাপেৰে ভয় খাই গৈছিলে নহয় হে তেৰিকা ইমান জুজুকে নিচুইবি তই ৰাতি শুই থাক দেই ধুনীয়াকৈ ঠাণ্ডা লাগিছে নেকি এই বস্তাকেইটা দিছো নহয় তোক ঐ পলাইছ গেলি আকৌ এইবিলাক আ এইফালে আ উই এইফালে আ ন' ডিষ্টাৰ্ব শুই থাক চুপচাপ কওকচোন মহাশয় পানী গৰম কৰিম ভাত গৰম কৰিম ঠিক আছে মানে একদম ভয় খাই গৈছিলে গাহৰি পোৱালিটোৰ মাত শুনি মানে আমাৰ এখেতে গম নাপায় মই গাহৰি আনিছোঁ বুলি মানে কেতিয়াবা কেতিয়াবা কওঁ আনিম বুলি পুহি চাওঁচোন কেনেকুৱা হ'ব জীৱনত লাইফত মানে প্ৰথমবাৰ এক্সপিৰিয়েঞ্চবিলাক আপোনালোকক কৈ যাম আৰু দেখাই যাম আপোনালোকে আশীৰ্বাদ কৰিব যাতে মোৰ গাহৰিটো ভালে ভালে ডাঙৰ হয় আপোনালোকৰ লগত সদায় শ্বেয়াৰ কৰি যাম আৰু কোনোবাই কোনোবাই পৰামৰ্শ দিব আৰু কেনেকৈ পুহিব লাগে যদি কাৰোবাৰ পোহাৰ এক্সপিৰিয়েঞ্চ আছে মোৰ ভিডিঅ'টো যদি চাই আছে জীৱনত প্ৰথমবাৰ কিবা এটা ল'ব গৈছোঁ মানে পুহিবলৈ গৈছোঁ মই সেয়াই আৰু মৰম দি যাব চেনেহ দি যাব আপোনালোকে সদায়